আজি আপোনালোকে দেখিছে যে সমগ্ৰ অসমতে যে আজি এইখন চৰকাৰে যিখন বিজেপি চৰকাৰক অসমৰ ৰাইজে আনিছিলে অসমৰ ৰাইজে এই চৰকাৰখন অনাৰ আগতে অসমৰ ৰাইজক প্ৰতিশ্ৰুতি দিছিলে যে জাতি মাটি ভেটিৰ কথা কৈছিলে আজি অসমৰ ৰাইজক প্ৰতিশ্ৰুতি দিছিলে যে চৌবিছ ঘণ্টাই বিদ্যুৎ যোগান ধৰিব বিনামূলীয়া বিদ্যুৎ দিব কিন্তু আজি চৰকাৰখন অহাৰ পাছত আজি এই চৰকাৰখনে আদানী আম্বানীৰ কথা মতে অসমৰ জনসাধাৰণক দুখীয়া দৰিদ্ৰ জনসাধাৰণক তেজ সু শিখোৱা এই স্মাৰ্ট মিটাৰ লগাই পেলাই স্মাৰ্ট স্মাৰ্ট কৰি পেলাই স্মাৰ্ট মিটাৰৰ নামত দিন ডকাই দি চলাইছে এই দিন ডকাইটি নচলাবৰ কাৰণে আৰু এই স্মাৰ্ট মিটাৰ বন্ধ কৰিবৰ কাৰণে সমগ্ৰ অসমতে আমি অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে আমি স্মাৰ্ট মিটাৰ উঠাই ল'বৰ কাৰণে আহ্বান জনাইছোঁ আৰু আজিও আমি এই খুমটাই সমষ্টিত আহি যে আজি এই বিদ্যুৎ উপ সংমণ্ডলৰ কাৰ্যালয়ত আমি ধৰ্ণা কাৰ্যসূচী কৰিছোঁ আমি অফিচ ঘেৰাও কৰিছোঁ আমি আহ্বান জনাইছোঁ যে অতি সোনকালে এই বিদ্যুৎ মিটাৰ জনসাধাৰণক লুণ্ঠন ডকাইটি চলোৱা এই স্মাৰ্ট বিদ্যুৎ মিটাৰ উঠাই ল'ব লাগে তাৰ কাৰণে আমি আজি এই প্ৰতিবাদ কৰিছোঁ আমি এই স্মাৰ্ট মিটাৰ যদি উঠাই নলয় আমাৰ এই প্ৰতিবাদী কণ্ঠ ৰাইজে আহ্বান জনাইছে আমাক যে এই ৰাইজে আহ্বান জনোৱা আৰু এই প্ৰতিবাদী কণ্ঠ আমাৰ আৰু অধিক তীব্ৰতৰ হৈ উঠিব আগন্তু সময়ত আমি এই এই কাৰ্যসূচী লোৱাৰ উপৰিও আগন্তু সময়ত আৰু আমি অন্যান্য জংগীয়ে আমি আন্দোলন আন্দোলনৰ কাৰ্যসূচী আমি ল'বলৈ বাধ্য হ'ম আপোনালোকে নিশ্চয় দেখিছে যে স্মাৰ্ট গুৱাহাটীৰ নামত আজি কি হৈছে এজাক বৰষুণ আহিলে আজি স্মাৰ্ট গুৱাহাটীৰ স্বৰূপ ওলাই পৰে ঠিক তেনেকৈ আজি এই স্মাৰ্ট মিটাৰ আজি স্মাৰ্ট মিটাৰত আপোনালোকে দেখিছে য'ত দুশ তিনিশ টকা বিল আহিছিলে আজি এই স্মাৰ্ট মিটাৰ লগা লগোৱাৰ লগে লগে তাত তিনি হাজাৰ টকা পঁচিছশ টকা দুহেজাৰ টকা বিল আহিছে আজি বহু অঞ্চলত আমি দেখিছোঁ দুখীয়া গাঁৱত থকা দুখীয়া মানুহে আজি এই স্মাৰ্ট মিটাৰ লগোৱাৰ পিছত বিদ্যুৎ সংযোগ কৰ্তন কৰিবলগীয়া অৱস্থা এটা হৈছে আজি স্মাৰ্ট স্মাৰ্ট কৰি কৰি অসমৰ ৰাইজক তেজ শোষণ কৰি পেলাই এইখন চৰকাৰ চলাই আছে আজি গেছ চিলিণ্ডাৰৰ কথাই ক'বনে আমি আপুনি আজি শাক পাচলিৰ কথাই ক'বনে নিত্য প্ৰয়োজনীয় সামগ্ৰী সমূহৰ কথাই ক'বনে সকলো বস্তুৰ ব বয় বস্তুৰ দাম বৃদ্ধি কৰিছে স্মাৰ্ট স্মাৰ্ট কৈ কৈ মানুহক ঠগি আহিছে আজি টুল টেক্স লগাইছে আজি সমগ্ৰ বিভিন্ন ধৰণে সকলো ধৰণৰ আজি শোষণ তোষণ চলাই আছে এই চৰকাৰখনে গতিকে এই আগন্তুক সময়ত ৰাইজে এইখন চৰকাৰক ওফৰাই যে কংগ্ৰেছ দলক চৰকাৰলৈ আনিব সেয়া ধৰূপ আৰু সেইকাৰণে আমি ৰাইজে আমাক আহ্বান জনাইছে যে আপোনালোক বিৰোধী দলৰ আপোনালোক শক্তি গতিকে আপোনালোকে মনে মনে বহি থাকিলে নহব আপোনালোকে ওলাই যাব লাগিব ৰাইজৰ কাৰণে আৰু সেইকাৰণে ৰাইজৰ আহ্বান আমি আজি আহ্বান মমে আজি আমি ওলাই আহি কাৰ্যসূচী গ্ৰহণ কৰিছোঁ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআর কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ এইটিন এপ